অসমৰ জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীৰ ভাল খবৰটো আপোনালোকে পালেনে এইমাত্ৰ আহিল অভিনেত্ৰী নিশিতা গোস্বামীৰ এটা অতি ডাঙৰ ভাল খবৰ হয় বন্ধু বান্ধৱীসকল তেখেতৰ এই ভাল খবৰটো পোৱাৰ লগে লগে তেখেতৰ অনুৰাগীসকলে তেখেতক শুভেচ্ছাৰে উপচাই পেলাইছে পিছে অভিনেত্ৰী নিশিতা গোস্বামীৰ ভাল খবৰটোনো কি জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব অভিনেত্ৰী নিশিতা গোস্বামীয়ে তেখেতে সামাজিক মাধ্যমত এটি বিশেষ পষ্ট শ্বেয়াৰ কৰিছে আৰু তেওঁ পোষ্টিত লিখিছে মোৰ গুৰু ছুপাৰ ষ্টাৰ যতীন বৰা ৰবি শৰ্মা আৰু কপিল বৰাৰ সৈতে ঘনিষ্ঠভাৱে কাম কৰি তেওঁলোকৰ নিৰ্দেশনাৰ পৰা অপৰিসীম শিকি অহাৰ পিছত এতিয়া মই নিজকে অভিনয় যাত্ৰাত নতুন দিগন্ত অন্বেষণ কৰিবলৈ সাজু হৈছোঁ এখন বেলেগ পৃথিৱীত ভৰি দি কিংবদন্তী ছুপাৰষ্টাৰ মেগাষ্টাৰ আমাৰ মুন্না ভাই সঞ্জয় দত্তৰ সৈতে কাম কৰাটো এক অবিস্মৰণীয় অভিজ্ঞতা কি যে অবিশ্বাস্য যাত্ৰা হৈছে মোৰ কলাৰ বিষয়ে আৰু নিজৰ বিষয়ে আৰু বহুত আৱিষ্কাৰ কৰিছোঁ সেই সুযোগৰ বাবে মই ভগৱানৰ ওচৰত গভীৰ কৃতজ্ঞ কেৱল অভিনয় কৰাই নহয় মোৰ আৱেগৰ আৱেগক জীয়াই থকাৰ সুযোগ অভিনয় মোৰ বাবে সকলো ইয়েই মই যিজন তাৰ মূল আৰু যেতিয়া আপোনাৰ আপুনি বৃদ্ধিৰ বিকাশিত হোৱাৰ আৰু আপোনাৰ শিল্পৰ গভীৰতালৈ সোমাই যোৱাৰ সুযোগ দিয়া হয় তেতিয়া ইয়াৰ অৰ্থ হ'ল পৃথিৱীখন এই মুহূৰ্তটোৱে এটা শক্তিশালী নতুন অধ্যায়ৰ চিনস্বৰূপে আৰু মই ইয়াক সম্পূৰ্ণ হৃদয়েৰে আঁকোৱালি লৈছোঁ আমি এইবাৰ অভিনেত্ৰী নিশিতা গোস্বামীক অভিনেতা সঞ্জয় দত্তৰ সৈতে অভিনয় কৰা আমি দেখিবলৈ পাম আৰু আমাৰ চেনেলৰ তৰফৰ পৰা অভিনেত্ৰীগৰাকীলৈ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ